স্মৃতিৰ অনুভৱবোৰ কথা আৰু পাঠ অবিনাশ কলিতা। সেই সময়খিনি বৰ মৰম লগা আছিল, আজিহে বুজিছোঁ। এতিয়া প্ৰতিপলে কেৱল তুমিবিহীন শূন্যতাৰ ৰোগত ভুগিছোঁ। তেতিয়া সঁচাকৈ জোখতকৈ বৰ বেছি অবুজ আছিলোঁ। তোমাৰ সৰলতাৰ স্মৃতিবোৰ আজি মই অশ্ৰুত আঁকিছোঁ। নীৰৱ পলবোৰ বৰ ভয়ানক এতিয়া, তাত কেৱল নোপোৱাৰ অন্ধকাৰহে দেখিছোঁ। যাচি দিয়া বুকুতে চিনাকি মৰম, সাক্ষী ৰব চন্দ্ৰ তৰা জনমে জনম। আৰু নেদেখিমনো কিয়? তুমিতো এতিয়া আগৰ দৰে হৈ থকা নাই। আপোন স্মৃতিবোৰ হৃদয়ত সাঁচি থোৱা নাই। জুবিনদাৰ সুৰৰ দৰে তুমি আজি আনে যোৱা বাটে নোযোৱা ছোৱালীজনী হৈ থকা নাই। আনে যোৱা বাটে নোযোৱা ছোৱালীজনী পোৱানে চিনি, পোৱানে চিনি। মোৰ বেৰসিক ছন্দবোৰো আজি কাৰো আপোন হৈ থকা নাই। কি যে উপচক্ৰ আহি পৰিল, সন্ধিয়া হোৱাৰ আগতেই চোন তমখাই বেৰি ধৰিল। জোনাকৰ সপোনৰ আশা কৰিব ধৰোঁতেই তৰাবোৰে বিদায় মাগিল। এতিয়াও মই মোৰ হেপেহুৱা মনটোক বান্ধি ৰাখিব পাৰোঁ। কেৱল তোমাৰ প্ৰক্ষুব্ধ মনটোকহে বুজিব নোৱাৰোঁ। সময়ে যে মন নভবাকৈ সলাই দিয়ে, তাৰ এটি সুন্দৰ প্ৰমাণ পালোঁ। বৰ্তমানৰ তোমাৰ কথাবোৰত যেন এখন স্বাৰ্থৰ আৱৰণ। মোৰনো কি আছে স্মৃতিৰ ডাষ্টবিন খুচুৰি, এতিয়াই জ্বলাই দিম সকলো সোঁৱৰণ। ভয় লাগে কেৱল ৰৈ যায় নেকি তোমাৰ চকুত মোৰ প্ৰতি এটি ক'লা বিৱৰণ। কিনো হ'ব, একো নাই, কাৰণ এবাৰো নাপালোচোন ক্ষমাবোৰৰ উত্তৰ। তুমি হয়তো ভাবিব পৰা নাই, ফাগুন আকৌ আহিব, প্ৰতিটো ডালত ফুলে হাঁহিব, ৰঙা ৰঙা পলাশে মন ৰঙাব, ৰ'দালিয়ে আকৌ আমনি কৰিব, কাৰণ সময়ে মোকো এদিন সলাই দিব। কেতিয়াবা জীপাল সময়বোৰতহে মনত পৰিব, খৰাং হ'লে আকৌ শুকাই যাব।